নমস্কাৰ বন্ধুসকল, স্বাগতম জানাইছো আজি আমাৰ নতুন ভিডিঅটোলৈ। বন্ধুসকল, আজি আমি এই ভিডিঅটোত জানিম আপোনালোকে অনলাইনতে বা মোবাইলতে কেনেকৈ ট্ৰেইনৰ টিকেট কাটিব পাৰিব। আজি আমি এই ভিডিঅটোত আলোচনা কৰিম। বন্ধুসকল, প্ৰথমবাৰৰ কাৰণে যেতিয়া আপোনালোকে ট্ৰেইনৰ টিকেট কাটিব বিচাৰে, তেনেহ'লে IRCTCৰ এটা ইউজাৰ আইডি আৰু পাছৱৰ্ড আপোনালোকে বনাই ল'ব লাগিব। প্ৰথমবাৰৰ কাৰণেহে বনাব লাগে। যদি বনোৱা আছে, আপোনালোকে 5 মিনিটতে আপোনালোকে কোনো ধৰণৰ ষ্টেচনলৈ যোৱাৰ প্ৰয়োজন নাই, ঘৰতে বহি মোবাইলতে আপোনালোকে ট্ৰেইনৰ টিকেট কাটিব পাৰিব। বন্ধুসকল, এই পাছৱৰ্ডটো বহুতৰে নাথাকে, গতিকে আপোনালোকক এই পাছৱৰ্ডটো বনাবলৈ মই আজি এই ভিডিঅ'টোত আপোনালোকক শিকাই আছোঁ। গতিকে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক এটা কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ একেবাৰে নাপাহৰিব। বন্ধুসকল, আপোনালোকে মোবাইলৰ প্লে' ষ্ট'ৰলৈ যাব বা ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতো এই লিংকটো পাই যাব। আৰু আপোনালোকে যদি প্লে ষ্ট'ৰলৈ যায়, প্লে ষ্ট'ৰত আপোনালোকে চাৰ্চ কৰিব IRCTC, এটা অফিচিয়েল এপছ হয়, গতিকে আপোনালোকে ইয়াক ডাউনলোড কৰিব লাগিব। মই আপোনালোকক সম্পূৰ্ণ প্ৰচেছটো দেখাই কৰি গৈ আছোঁ, আপোনালোকে চাই যাওক। এই এপছটো আপোনালোকে ইনষ্টল কৰিব, ইনষ্টল হোৱাৰ পাছত অ'পেন কৰিব। অ'পেন কৰাৰ পাছত বন্ধুসকল, সকলোবোৰ পাৰ্মিশ্যন এলাউ কৰি দিব। এলাউ অপশ্যনটোত আপোনালোকে ক্লিক কৰিব। মই কৰি গৈ আছোঁ। ক্লিক কৰাৰ পাছতে অকণমান সময়ৰ কাৰণে আপোনালোকৰ এইটো মেছেজ আহিব COVID-19ৰ কাৰণে। ইয়াক আপোনালোকে অ'কে কৰি দিব। অ'কে কৰাৰ পাছতে বন্ধুসকল, আপোনালোকে ওপৰত দেখিবলৈ পাব লগইন অপশ্যনটোত ক্লিক কৰিব। লগইন অপশ্যনটোত ক্লিক কৰাৰ পাছত বন্ধুসকল, আপোনালোকৰ যিহেতু নতুন ID আৰু পাছৱৰ্ড যিহেতু আপোনালোকৰ নাই, সেয়েহে আপোনালোকে ক্লিক কৰিব লাগিব ৰেজিষ্টাৰ ইউজাৰত। ইয়াত ক্লিক কৰাৰ লগে লগে বন্ধুসকল, ক্লিক কৰাৰ পাছত বন্ধুসকল, ওপৰত একেবাৰে আপোনাৰ মোবাইল নাম্বাৰটো দি দিব, আপুনি যিটো ব্যৱহাৰ কৰি আছে। মেছেজ এটা আহিব, তাত আপোনালোকক প্ৰয়োজন হয় বন্ধুসকল। তাৰ তলতে আপোনালোকক ইমেইল ID খুজিব, গতিকে আপোনালোকৰ ইমেইল ID দিব লাগিব। যদি ইমেইল ID নাই তেনেহ'লে কমেণ্ট কৰিব, মই আপোনালোকক শিকাই দিম বনাবলৈ। বন্ধুসকল, ইয়াৰ তলতে আপোনালোকে ইউজাৰ ID দিব লাগিব। এইটো এটা আপোনাৰ স্মল লেটাৰত নাম দি দিব, যিটো এভেলেবল হয় নাই তলত আপোনালোকক দেখাব। যদি এভেলেবল নহয় বন্ধুসকল, বেলেগ ব্যৱহাৰ কৰিব। ৰঙা ৰঙৰ চিন যদি আহে বেলেগ ব্যৱহাৰ কৰিব। বন্ধুসকল, ইয়াৰ তলতে আপোনালোকে পাছৱৰ্ড এটা বনাব লাগিব। পাছৱৰ্ডটো প্ৰথম আখৰ কেপিটেল লেটাৰত দিব। আপোনাৰ নামেই লিখিব পাৰিব, প্ৰথম আখৰ কেপিটেল লেটাৰ দিব, তাৰপিছত স্মল দিব, তাৰপিছত বন্ধুসকল কেইটামান সংখ্যা 1, 2, 3, 4 মই স্ক্ৰীনত দেখাৰ ধৰণে আপোনালোকে দি দিব। বন্ধুসকল, এই ইউজাৰ আইডি আৰু পাছৱৰ্ড আপোনালোকে এতিয়াই লিখি লওক, পাহৰি গ'লে আপোনালোকে টিকেট কাটিব নোৱাৰিব। বন্ধুসকল, তাৰ তলত আপোনালোকে দেখিবলৈ পাইছে আপোনাৰ নামটো আৰু মিডল নেম আপোনালোকে দিব নালাগে, লাষ্ট নেম দি দিব। তাৰ তলতে বন্ধুসকল আপোনালোকৰ ডেট অফ বাৰ্থ ছিলেক্ট কৰিব লাগিব। ওপৰত যিটো চন দেখিছে তাত ক্লিক কৰিলে আপোনাৰ জন্ম হোৱা চনটো পাই যাব, আৰু দুয়োফালে যে কাৰ চিন আছে তাত ক্লিক কৰিলে আপোনালোকে মাহটো সলাব পাৰিব। সলোৱাৰ পাছতে বন্ধুসকল ছাইডত দেখিছে আপোনালোকে MFO বুলি আছে, এইকেইটাত আপোনালোকৰ জেণ্ডাৰ হয়, যি ছিলেক্ট কৰে। আপোনালোকৰ যদি মেল ছিলেক্ট কৰে, ফেমেল ছিলেক্ট কৰে, কৰি ল'ব। তাৰপিছত বন্ধুসকল তলত দেখিবলৈ পাইছে আপোনালোকৰ এটা কুৱেশ্যন সুধিব, যিহেতু পাছৱৰ্ড যদি আপুনি কেনেবাকৈ পাহৰি যায় তেনেহ'লে আপোনালোকে এই কুৱেশ্যনৰ এনচাৰটো আপোনালোকে দিব লাগিব। মই ইয়াত ছিলেক্ট কৰিলোঁ হোৱাট ৱাজ দ্য নেম অফ ইয়ৰ ফাৰ্ষ্ট স্কুল। মই ইয়াৰ এনচাৰটো দি দিছোঁ, আপোনালোকে ইয়াৰ এনচাৰ এটা দি দিব, যিকোনো ধৰণৰ, আপুনি কোনখন স্কুলত প্ৰথম গৈছিলে আপোনাক সুধিব যেতিয়া আপোনাৰ পাছৱৰ্ডটো পাহৰি যায়। বন্ধুসকল ছিলেক্ট কৰাৰ পাছত, আপোনালোকৰ সম্পূৰ্ণ হোৱাৰ পাছত তলত একেবাৰে দেখিছে নেক্সট অপশ্যনটো, ইয়াত ক্লিক কৰি দিব। নেক্সট অপশ্যনটো ক্লিক কৰাৰ লগে লগে বন্ধুসকল আপোনালোকৰ ওপৰত একেবাৰে এড্ৰেছ বিচাৰিব, যিহেতু আপোনালোকৰ গাঁওখনৰ নাম দি দিব। তাৰ তলতে বন্ধুসকল এটা বাকচ আছে, ইয়াত টিক লগাই দিব, তেতিয়া আপোনালোকৰ তলৰ ডিটেইলছবোৰ অট'মেটিক ফিল আপ হৈ যাব। আপোনালোকে যদি ফিল আপ হোৱা দেখা নাই তেনেহ'লে আপোনালোকে ছিলেক্ট কৰিও ফিল আপ কৰি ল'ব। বন্ধুসকল একেবাৰে সহজ, আপোনালোকৰ ইয়াত গাঁও, পিনক'ড, ষ্টেট এইবোৰ সুধিব, আপোনালোকে সম্পূৰ্ণ শুদ্ধকৈ এই অপশ্যনবোৰ আপোনালোকে ফিল আপ কৰি দিব। সম্পূৰ্ণকৈ আপোনালোকে এবাৰ চাই ল'ব, আৰু চাই লোৱাৰ পাছত যিটো শুদ্ধ, যদি শুদ্ধ হৈছে, শুদ্ধ হোৱাৰ পাছতে বন্ধুসকল একেবাৰে তলত দেখিবলৈ পাইছে যিটো ৰেজিষ্টাৰ অপশ্যনটো, ইয়াত আপোনালোকে ক্লিক কৰি দিব। ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে এখন নতুন পেজ অ'পেন হ'ব। বন্ধুসকল আপোনালোকে এনেকুৱা এটা মেছেজ আহিব, যিটো মেছেজ আপোনালোকৰ SMS আকাৰত মোবাইলত আৰু ইমেইলত দুটা OTP চেণ্ড কৰা হৈছে, সেই OTP কেইটা ভেৰিফাই কৰিব লাগিব। ভেৰিফাই কৰিবলৈ আপোনালোকে লগইন পেজখনলৈ যাব। তাত আপোনালোকে এতিয়া যে ইউজাৰ আইডি আৰু পাছৱৰ্ড বনাইছিলে, সেই ইউজাৰ আইডি আৰু পাছৱৰ্ড
আপোনালোকে ওপৰত মাৰিব আৰু পাছৱৰ্ডটো তলত য'ত অপশ্যন আছে তাত আপোনালোকে টাইপ কৰিব আৰু দেখিবলৈ পাইছে তলত যিটো কেপচাৰ কোড আছে সেই কেপচাৰ কোডটো আপোনালোকে টাইপ কৰি ভেৰিফাই কৰিব লাগিব মই ইয়াত এই কেপচাৰ কোডটো টাইপ কৰি আপোনালোকক দেখুৱাই আছোঁ আপোনালোকে এবাৰ ভালকৈ চাই লওক প্ৰথমবাৰৰ কাৰণেহে এইবোৰ কৰিব লাগে আৰু দ্বিতীয়বাৰৰ কাৰণে আপোনালোকৰ প্ৰয়োজন নাই মাত্ৰ এটা পিন ছেট কৰি আপোনালোকে সকলোবোৰ কৰিব পাৰিব বন্ধুসকল লগইন অপশ্যনটোত ক্লিক কৰাৰ লগে লগে ইয়াত দেখিবলৈ পাইছে আপোনালোকৰ মোবাইলত যিটো অটিপি আহিছে সেই অটিপিটো আপোনালোকে টাইপ কৰি দিব তাৰপিছত বন্ধুসকল আপোনালোকে ইমেইলত চেক কৰক ইমেইলতো এটা অটিপি আহিব সেই অটিপিটো আপোনালোকে তলত টাইপ কৰি দিব টাইপ কৰাৰ পাছত বন্ধুসকল ভেৰিফাই ইউজাৰত ক্লিক কৰিব আপোনালোকৰ ভেৰিফাই ইউজাৰত ক্লিক কৰাৰ লগে লগে এনেধৰণৰ পেজখন অ'পেন হ'ব ৰিফ্ৰেছ কেপচাৰ এই পেজখন অ'পেন লোডিং হৈ আছে গতিকে আপোনালোকে দেখিবলৈ পাব এনেকুৱা ধৰণৰ এটা অপশ্যন বন্ধুসকল আকৌ লগইন অপশ্যনত আপোনালোকৰ ইউজাৰ আই ডি পাছৱৰ্ড দি আকৌ লগইন কৰিব লাগিব এতিয়া যিহেতু আপোনালোকে ইউজাৰ আই ডি আৰু পাছৱৰ্ড বনাইছিলে সেইটো আকৌ ইয়াত টাইপ কৰক আকৌ কেপচাৰ কোডটো টাইপ কৰি লগইন অপশ্যনত ক্লিক কৰিব বন্ধুসকল প্ৰথমবাৰৰ কাৰণেহে কৰিব লাগে দ্বিতীয়বাৰৰ আপোনাৰ প্ৰয়োজন নাই গতিকে মই ইয়াত লগইন অপশ্যনটোত ক্লিক কৰি দিছোঁ সকলোবোৰ ফিল আপ কৰি আপোনালোকেও এনেধৰণে ফিল আপ কৰি ল'ব লগইন অপশ্যনত ক্লিক কৰাৰ লগে লগে বন্ধুসকল আপোনালোকৰ এটা চাৰিটা সংখ্যাৰ পিন ছেট কৰিব লাগিব যিহেতু আপোনালোকে ইউজাৰ আই ডি আৰু পাছৱৰ্ড মাৰি থাকিব নালাগে অকল মাত্ৰ আপোনালোকৰ এই চাৰিটা পিন মনত থকাকৈ মাৰি ল'ব আপোনালোকে এই এপছটো যদি অ'পেন কৰিব বিচাৰে তেনেহ'লে এই পিনটোৱে প্ৰয়োজন হ'ব গতিকে মনত ৰাখিব এই পিনটো ওপৰত একে পিন মাৰি তলতো কনফাৰ্ম কৰিব বন্ধুসকল দেখিবলৈ পাইছে প্লিজ ৰিমেম্বাৰ টু কিপ ইয়'ৰ পিন ছেভ গতিকে বন্ধুসকল ইয়াত আপোনালোকে ক্লিক কৰি ল'ব লোডিং হ'ব লোডিং হোৱাৰ পাছত আপোনালোকৰ মেইন পেজখনলৈ যাব পাৰিব বন্ধুসকল এতিয়া আপুনি যদি ভৱিষ্যতে কেতিয়াবা ট্ৰেইনৰ টিকেট কাটে এতিয়া আৰু আপোনাৰ চিন্তা নাই মাত্ৰ দুই মিনিট সময় প্ৰয়োজন হ'ব টিকেট কাটিবলৈ ইয়াত আপোনালোকে দেখিবলৈ পাইছে প্লান মাই জাৰ্ণি মাই বুকিং পি এন আৰ ইনকুৱাৰী কেঞ্চেল টিকেট ৰিফাণ্ড হিষ্ট্ৰী ফাইল টি ডি আৰ এই সকলোবোৰ অপশ্যন আপোনালোকে ইয়াত কৰিব পাৰিব বন্ধুসকল প্ৰথমতে আপোনালোকে টিকেট কাটিবলৈ প্লান মাই জাৰ্ণিত ক্লিক কৰিব প্লান মাই জাৰ্ণিত ক্লিক কৰাৰ লগে লগে বন্ধুসকল দেখিবলৈ পাব আপুনি ক'ৰ পৰা যাবলৈ বিচাৰিছে বৰ্তমান আপুনি ক'ত উঠিব ট্ৰেইন ষ্টেচনটো আপোনালোকে ছিলেক্ট কৰি দিব তাৰপিছত বন্ধুসকল যদি মই ইয়াত উদাহৰণস্বৰূপে দেখাইছোঁ মই তিনিচুকীয়াৰ পৰা গুৱাহাটীলৈ যাম মই ইয়াত তিনিচুকীয়াত ট্ৰেইন টিকেট কাটিম সেইকাৰণে মই তিনিচুকীয়া ছিলেক্ট কৰি লৈছোঁ তাৰপিছত টু ষ্টেচন ইয়াত আপোনালোকে ক'লৈ যাব সেই অপশ্যনটো আপোনালোকে ইয়াত ছিলেক্ট কৰিব গুৱাহাটী প্ৰথম আখৰ কেইটামান টাইপ কৰাৰ লগে লগে আপোনালোকৰ ষ্টেচনটো তলত দেখিবলৈ পাব তাত আপোনালোকে ছিলেক্ট কৰি দিব তাৰ তলতে বন্ধুসকল দেখিবলৈ পাব আপোনালোকৰ কোনটো তাৰিখে যাব আপোনালোকে আপোনালোকে ডেটটো ছিলেক্ট কৰি ল'ব ডেটটো ছিলেক্ট কৰাৰ পাছত তলত এটা বাকচ দেখিবলৈ পাব ফিক্সেবল উইথ ডেট এই বাকচটোত আপোনালোকে টিক লগাই দিব টিক লগাই বন্ধুসকল আপোনালোকে চাৰ্চ অপশ্যনটোত ক্লিক কৰি দিব চাৰ্চ অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ট্ৰেইনসমূহৰ লিষ্ট আহি যাব বন্ধুসকল যিহেতু বৰ্তমান ক'ভিড নাইণ্টিনৰ কাৰণে ট্ৰেইনৰ অনলাইন বুকিং বন্ধ কৰি ৰখা হৈছে যিহেতু আপোনালোকে অনলাইন বুকিং খোলাৰ লগে লগেই কৰিব পাৰিব কেনেকৈ টিকেট কাটিব কেনেকৈ পে'মেণ্ট কৰিব কেনেকৈ আপোনালোকে টিকেটটো ডাউনলোড কৰিব এই সম্পৰ্কে ভিডিঅ' আপোনালোকৰ ইয়াত আহি আছে গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু ভিডিঅ'টো আমি এতিয়া আপলোড কৰিম যেতিয়া আপোনালোকৰ অনলাইন টিকেট বুকিং আৰম্ভ হ'ব বন্ধুসকল আজিলৈ ধন্যবাদ।